আপুনি এতিয়া ফেচবুক, ইনষ্টাগ্ৰাম বা ইউটিউবটো খুলি বহি আছে আৰু কি চাইছে? নিশ্চয় কেৱল সময়খিনি পাৰ কৰিব ৰীল, শৰ্টছ, ষ্টৰিজ এইবোৰ স্ক্ৰল কৰি আছে, নাইবা এণ্টাৰটেইনমেণ্টৰ বাবে কমেডি ভিডিঅ' চাই গৈ আছে। জীৱনটোত আগুৱাই যাবলৈ জানো এইবোৰে সহায় কৰিব? কেতিয়াও নকৰে। এইটো কথা সকলোৱে জানে। তথাপিও আমি এইবোৰত টাইম পাছ কৰিমেই। কিন্তু এই ছ'চিয়েল মিডিয়াৰ পৰা শিকিব পৰাও বহুতো কথা থাকে, যিবোৰে হয়তো আপোনাৰ জীৱন সলনি কৰি দিব পাৰে। কিন্তু আপুনি সেইবোৰ কিয় চাব? স্ক্ৰল কৰি পিছৰ ভিডিঅ'টোলৈ গুচি যাব, য'ত কেৱল এণ্টাৰটেইনমেণ্ট আছে। সকলো বস্তুৰে পজিটিভ আৰু নেগেটিভ দুইটা দিশেই থাকে। কথা হ'ল আপোনাৰ বাবে কোনটো দিশ বেছি দৰকাৰী। হয়, নলেজেবল ভিডিঅ'বোৰ চাবলৈ কাৰো মন নাযায়। কেৱল এণ্টাৰটেইনমেণ্টৰ ফালেহে আমি বেছি আকৰ্ষিত হওঁ। কিন্তু তাৰ মাজতো 5% এনেকুৱা মানুহো আছে যিবোৰে ছ'চিয়েল মিডিয়াৰ পৰাই শিকিছে। এই ছ'চিয়েল মিডিয়াৰ পৰাই লাখৰ পৰা কোটি টকা উপাৰ্জন কৰিছে। যেতিয়া কাৰোবাক ছ'চিয়েল মিডিয়াত নতুনকৈ ঘৰ, গাড়ী, ফ্লেট লোৱা দেখো, জ্বলনটো নিশ্চয়কৈ অনুভৱ হয়েই আৰু ভাবে ময়ো ল'ব পৰা হ'লে। তেওঁ ল'ব পাৰিছে কাৰণ তেওঁ এণ্টাৰটেইনমেণ্টতকৈ বেছি ইনফ'টেইনমেণ্ট বা নলেজ আহৰণ কৰাত বেছি গুৰুত্ব দিছে। তেওঁ নিজৰ এণ্টাৰটেইনমেণ্ট ত্যাগ কৰিব পাৰিছে বাবে আজি সকলোবোৰ সম্পত্তিৰ অধিকাৰী হ'ব পাৰিছে, আৰু আপুনি এণ্টাৰটেইনমেণ্ট ত্যাগ কৰিব পৰা নাই বাবে আজিও স্ক্ৰল কৰি আছে। জীৱনটো সহজ আৰু সুখৰ কৰিবলৈ সঠিক জ্ঞান আহৰণ কৰাটো অতি প্ৰয়োজনীয়, আৰু এই জ্ঞানবোৰ কিতাপত অতি সহজেই পোৱা যায়, যিবোৰ কিতাপৰ জ্ঞানে আপোনাৰ জীৱনটো সলাই দিব পাৰে। আজি লৈ আহিছো গ'লছ কিতাপখনৰ 3য়টো অধ্যায়। যদি আপুনি এটা চাকৰি বিচাৰিছে, কিমানখিনি দৰমহা পাবলৈ আশা কৰিব? মান্থলি 10,000, 50,000, 1 লাখ, 2 লাখ নে 5 লাখ? বাছ হৈ গৈছে আৰু নোৱাৰো। ইয়াৰ পিছৰখিনি চাগে মগজুৱে মানি নল'ব, কাৰণ আপুনি সিমানখিনি আৰ্জন কৰাৰ কথা ভাবিবও নোৱাৰে বা নোখোজে। এইটোৱেই হৈছে সকলোতকৈ ডাঙৰ বাধা, মানুহক সীমিত কৰি ৰখা বিশ্বাস। মই প্ৰতি মাহে 10-15 লাখ টকা দৰমহা পাওঁ বুলি ভাবিবও চাগে টান লাগে, আৰু ভাবিলেও এইবোৰ বেকাৰ চিন্তা বুলি মনতে কয়। যিসকল মানুহে নিজৰ বিশ্বাস অনুপাতে 15-20 হাজাৰ টকাৰ চাকৰি কৰি আছে, সেইসকলে ভাবে মোৰ দৰমহা 50-60 হাজাৰ হোৱা হলে, আৰু যিসকলৰ চাকৰি নাই সেইসকলে 10-20 হাজাৰ টকাৰ চাকৰি এটাৰ বাবে চিন্তা কৰে। এইটো চিন্তা সকলোৱে একেমুখে হয় বুলিয়ে ক'ব লাগিব, কিন্তু এটা কথাহে কোনেও মানি নলয়, তেওঁলোকৰ মনটোৱে নামানে। সেইটো হ'ল আপুনি কিমান আৰ্জন কৰিব পাৰিব তাৰ কোনো লিমিট নাই, কেৱল ভাবিব পাৰিব লাগিব যে আপুনিও কৰিব পাৰে। আমি সহজতে অনুমান কৰিব পাৰো যে আমি অহা বছৰলৈ কিমানখিনি উন্নতি কৰিব পাৰিম বা কি কৰিব পাৰিম, কিন্তু অহা 5 বছৰলৈ কি কৰিব পাৰিম তাৰ অনুমান কৰিব পাৰিবনে? এবাৰ ভাবকচোন যে আপোনাৰ আদৰ্শ ভৱিষ্যতত আপুনি 5 বছৰ পিছত কি কৰি থাকিব। 5 বছৰৰ পিছত আপুনি কিমান আৰ্জন কৰি থাকিব? আপোনাৰ বৰ্তমান আৰ্জনৰ চিন্তাৰে ভাবিব কোৱা নাই, ভৱিষ্যতত এজন আদৰ্শ ব্যক্তি হিচাপে কিমান হোৱা উচিত সেইটো ভাবিব কৈছো। 2. আপোনাৰ পৰিয়ালৰ লগত সম্বন্ধ কেনেকুৱা হ'ব? কাৰ লগত থাকিব আৰু কাৰ লগত নাথাকে? 3. আপুনি কেনেকুৱা ঘৰত থাকিব? 4. আপুনি কেনেকুৱা এখন গাড়ী চলাই থাকিব? 5. আপুনি নিজক আৰু আপোনাৰ পৰিয়ালক কেনেকুৱা বিলাসিতাৰ জীৱন দিব? আপোনাৰ স্বাস্থ্য কেনেকুৱা হ'ব? আপোনাৰ ওজন কিমান হ'ব? আপুনি দৈনিক কিমান সময় ব্যায়াম কৰি থাকিব? 7. অৱসৰৰ সময়ত আপোনাৰ ওচৰত কিমান সম্পত্তি থাকিব? এতিয়া এবাৰ ওলোটাকৈ ভাবক, 5 বছৰৰ পিছত আপুনি সিমানখিনি টকা আৰ্জন কৰিবলৈ আজি কি কাম কৰিব লাগিব আৰু কেনেকৈ কৰিব লাগিব? 5 বছৰ পিছত আপোনাৰ যাৰ লগত ভাল সম্বন্ধ থাকিব তেওঁলোকক কেনেকুৱা ব্যৱহাৰ কৰিব লাগিব? 5 বছৰ পিছত আপুনি ভবা ওজন, স্বাস্থ্য নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ আজি কিমান ব্যায়াম কৰিব লাগিব আৰু কেনেকুৱা খাদ্য খাব লাগিব? কোৱা যায় যে নৰকলৈ যোৱাৰ ৰাস্তাটো ভাল বিচাৰ বা চিন্তাৰে পূৰ্ণ হৈ আছে। যিসকল অসফল লোক তেওঁলোকৰ দৃষ্টিভংগী বা ইচ্ছা সদায় ভাল, কিন্তু তেওঁলোকৰ লগত আজি কাম নকৰো বুলি ক'বলৈ সদায় কিবা নহয় কিবা অজুহাত থাকে। সেইবাবে ভাবি সময় নষ্ট নকৰিব। আপোনাৰ লগত যি আছে, সন্মুখত যি সুবিধা দেখিছে, বাছ কৰি দিয়ক। এজন সফল ব্যক্তিক সোধা হৈছিল তেওঁৰ সফলতাৰ ৰহস্য কি? তেওঁ কৈছিল, মই যি পাওঁ লগে লগে কৰি দিওঁ। এনেকুৱা কৰোঁতে আপোনাৰ লোকচান হৈছেনে? হয়, হৈছে। বহুতো লাখ টকাৰ লোকচান হৈছে, কিন্তু লাভ কিমান হৈছে? লাভ বহুতো কোটি টকাৰ হৈছে। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু আপোনাৰ দিহা পৰামৰ্শবোৰ কমেণ্টত জনাব পাৰে।
এনেধৰণৰ বাস্তৱ জীৱনৰ নলেজেবল কথা জানিবলৈ আসাম ষ্টৰী লাইনাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।